নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, কেইটামান পদ ওলাইছে BN কলেজ ধুবুৰী, সেই পদকেইটাৰ বিষয়ে মই সবিশেষভাৱে বুজাই দিম। গতিকে বন্ধু বান্ধৱীসকল, দেৰি নকৰাকৈ বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ চাওক বন্ধু বান্ধৱীসকল, আপোনালোকে দেখিব পাইছে নটিফিকেশ্যনখনত, নটিফিকেশ্যনখনত ধুনীয়াকৈ কৈছে Grade 3 পষ্ট ওলাইছে। এটা যোনটো হৈছে লেবৰেটৰী এছিষ্টেণ্ট হয়, আৰু এইটো আপোনালোকে সকলো কৰিব পাৰিব, সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু এডুকেশ্যন আপোনালোকৰ খালী আৰ্টছ, যিকোনো আপোনাৰ গ্ৰেজুৱেশ্যন হ'লেই হ'ব, আৰু তাত আপোনালোকৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আছে Grade 4 আছে, Grade 4 চাই আপোনালোকে ধুনীয়াকৈ কৈ দিছে। ইয়াত চাওক Grade 4 7টা পষ্ট আছে, আপোনালোকে এপ্লাই কৰিব পাৰিব। OBC MOBC সকলোৰ কাৰণে ভাগ কৰি দিছে, চাওক আপোনালোকে চাই ল'ব। OBC MOBC সকলোৰ কাৰণে আছে, আপোনালোকে কেইটা পষ্ট আছে মই এবাৰ তেতিয়াও কৈ দিছোঁ। চাওক আপোনালোকৰ যিটো Grade 4 পষ্ট আছে আপোনাৰ OBC MOBC কাৰণে আছে, চাওক এটা দুটা এনেকৈ ভগাই ভগাই দিছে সকলো কাষ্টৰ কাৰণে। আৰু ইয়াত চাওক এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ কি লাগিব, 8 পাছ লাগিব। আৰু আপোনালোকে ইয়াত এজ দিছে, আপোনালোকে এই 40 বছৰ তলত হ'ব লাগিব। আৰু SC ST OBC কাৰণে সকলো কাৰণে ভাগ কৰি কৰি দিছে। চাওক ইয়াত চাওক 3 বছৰ কাৰণে আপোনাৰ লিডিক্স, 5 বছৰ আছে SC ST আৰু 3 বছৰ আছে OBC MOBC, আৰু 10 বছৰ আছে PWD, তেনেকৈ ভাগ কৰি দিছে। আৰু ইয়াত আপোনালোকে চাওক কি কি ডকুমেণ্টছ লাগিব, আৰু ইয়াত আপোনালোকে এপ্লিকেশ্যন ফিজটো দি দিছে, আৰু এপ্লিকেশ্যন ফিজটো আপোনালোকৰ দিছে দ্য এপ্লিকেশ্যন ফিজ এলং উইথ অল দ্য ডকুমেণ্টছ এণ্ড অল দ্য নট ৰিফাণ্ডেবল ডিমাণ্ড ড্ৰাফ্ট অফ 450 টকা, অফ দ্য Grade 3 কাৰণে 450 টকা, আৰু 300 টকা Grade 4 কাৰণে লাগিব। আৰু ইয়াত আপোনালোকৰ চাওক ধুনীয়াকৈ দি দিছে আপোনালোকৰ বেংকৰ IFC কোড আৰু বেংক একাউণ্ট নম্বৰ দি দিছে, আৰু 15 দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু আপোনালোকে যোনখন আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম আছে, ষ্টেণ্ডাৰ্ড ফৰ্মখন ফ্লাপ কৰি আপোনালোকে এই এড্ৰেছত আপোনালোকে দিব পাৰে, বা আপোনালোকে কলেজত গৈও জমা দিব পাৰে। গতিকে দেখিলে ধুনীয়াকৈ ইয়াত কৈ দিছে। গতিকে বন্ধুবান্ধৱীসকল, আপোনালোকে এপ্লাই কৰি যদি কৰিব পাৰিব, এটা সৰু এডভাৰটাইজমেণ্ট আছিলে, কাৰণে মই কৈ দিছোঁ, যদি যোনে যোনে ইচ্ছুকী হয় তেওঁলোকে আবেদন কৰিব পাৰিব। গতিকে বন্ধুবান্ধৱীসকল, আজিলৈ ইমানে। ভিডিঅ' চাই ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। গতিকে বন্ধুবান্ধৱীসকল, আজিলৈ ইমানে, ধন্যবাদ।